Hello everyone, welcome to current affairs series of Ajmal IS Academy. যোৱা সপ্তাহৰ যিকেইটা ইম্পৰ্টেণ্ট টপিক আছিলে আজি আমি ডিছকাশ্যন কৰিম। প্ৰথমটো আছিলে বেটেল অফ আলাবইৰ ওপৰত। 5 আগষ্টৰ আমি আলাবই দিৱস হিচাপে আমি পালন কৰোঁ। বেটেল অফ আলাবইৰ বিষয়ে আমি চাম। তাৰপিছত ছেকেণ্ডটো আছিলে নেশ্যনেল হেণ্ডলুম ডে, চেলিব্ৰেট কৰা হৈছিল ৰিচেণ্টলি 7 আগষ্ট তাৰিখে, সেইটো চাম। গ্লাছগোত 2026 যি কমনৱেলথ গেমছ হৈছিলে তাত কোনে কোনে মেডেল পাবলৈ সক্ষম হৈছে, আমাৰ ইণ্ডিয়াই প্ৰদৰ্শন কেনেকুৱা তাৰ ওপৰত চাম। 4 নম্বৰটো এটা মেইন ৰিলেটেড টপিক, সেইটো হৈছে ৰিভাৰবেংক ইৰোজন ইজ ইমাৰ্জিং এজ এ মেজৰ থ্ৰেট টু আছাম ডেভেলপমেণ্ট। অসমৰ যি গৰাখহনীয়াৰ এটা সমস্যা, এটা ভয়াৱহ সমস্যাই দেখা দিছে। এই 4টা টপিক আজি কাৰেণ্ট এফেয়াৰ্ছত আমি আলোচনা কৰিম। প্ৰথম যিটো টপিক আছিলে বেটেল অফ আলাবই, the 357 martyrdom anniversary of the Ahom warriors who sacrificed their lives in the Battle of Alaboi 1669 was observed as Alaboi Ron Smriti Divas in Assam, honoring one of the most significant episodes of Assam resistance against the Mughal Empire. আমি জানো মুঘলে বহুতবাৰ আমাৰ অসমক আক্ৰমণ কৰিছিলে। আমি ইতিহাসত পাওঁ 17 বাৰকৈ মুঘলে অসমক আক্ৰমণ কৰিছিলে বহুতখিনি, আৰু আল্টিমেটলি আমি মুঘলৰ নিচিনা এটা ডাঙৰ পাৱাৰ গোটেই ইণ্ডিয়াত ৰুল কৰিছিলে। সেই মুঘল ডাইনেষ্টিক ফাইনেলি আমাৰ যি অসমৰ আহোম ডাইনেষ্টিয়ে হৰুৱাবলৈ সক্ষম হৈছিলে। আমি বেটেল অফ শৰাইঘাটৰ কথা সকলোৱেই জানো। 1671 উদয়াদিত্য সিংহৰ সময়ত বেটেল অফ শৰাইঘাট হৈছিল। তাত লাচিত বৰফুকনৰ লিডাৰশ্বিপত কেনেকৈ মুঘলক পৰাস্ত কৰি একদম মানস ৰিভাৰৰ বাহিৰ কৰি দিয়া হৈছিলে মুঘলসকলক। কিন্তু তাৰ আগতে আৰু এখন 1669 আৰু এখন বেটেল হৈছিলে, 2 বছৰ আগত আৰু এখন বেটেল হৈছিলে। সেই বেটেলখনৰ নাম হৈছে বেটেল অফ আলাবই। সেই বেটেল অফ আলাবইখনো ঔৰংজেবৰ সময়তে হৈছিল, যেতিয়া ঔৰংজেব মুঘল ডাইনেষ্টিৰ ৰুলাৰ আছিলে। তেখেতেই ৰাজা ৰামসিংহক পঠাইছিলে অসম আক্ৰমণ কৰিবলৈ। আৰু সেই 1669 5 আগষ্টৰ তাৰিখে আহোম ফ'ৰ্চেছ আৰু মুঘলৰ লগত এখন বেটেল হৈছিলে। সেই বেটেলখনৰ নামেই হৈছে বেটেল অফ আলাবই। আৰু এই যিটো আলাবই যিটো জেগাটো, এই আলাবই জেগাটো এটা বৰ্তমান দিনৰ দদৰা পচৰীয়া যিখিনি এৰিয়া আছে কামৰূপ ৰুৰেল ডিষ্ট্ৰিক্টৰ, তাৰ ওচৰতে আছে, যিখন আমাৰ শৰাইঘাট ব্ৰিজখন পাৰ হৈ দদৰা পচৰীয়া যিখিনি এৰিয়া তাতে আছে। ইট ৱাজ লেড বাই লাচিত বৰফুকন এণ্ড দ্য মুঘল ফৰ্চেছ কমাণ্ডেড বাই ৰাজা ৰামসিং অফ আম্বেৰ, who had been deputed by the Emperor Aurangzeb. The battle formed part of Ahom Mughal conflict 1667 to 1671 that followed the Ahom recapture of Guwahati in 1667. এইখিনি আমি বেটেল আমি চাইছোঁ। প্ৰথম আমি ক্লাছত পঢ়োঁ যিখিনি বেটেলৰ প্ৰথম আহোম আৰু মোগলৰ মাজত কনফ্লিক্ট 1616 চনতে হৈছিলে, প্ৰতাপ সিংহৰ সময়ৰ পৰাই। তেতিয়া এখন আহোমৰ লগত মোগলৰ চুক্তি হৈছিলে, তৃতীয় পশুৰৰ আলি। তাৰপিছত আকৌ জয়ধ্বজ সিংহৰ সময়ত আমি মোগলৰ মীৰ জুমলাই অসম আক্ৰমণ কৰে। তাৰপিছত যেতিয়া আমাৰ চক্ৰধ্বজ সিংহ বা উদয়াদিত্য সিংহ আছিল, তেতিয়া মোগলৰ ঔৰংজেবে ৰাজা ৰামসিংহক অসম আক্ৰমণ কৰিব পঠায়। আৰু এই যি 1669 এইখন এখন বেটেল হৈছিলে আহোম আৰু মোগলৰ মাজত, আৰু সেই বেটেলখনৰ নামে হৈছে বেটেল অফ আলাবই। নিয়াৰলি 10,000 আহোম চলজাৰ্ছ আৰ বিলিভ টু হেভ বিন লেড ডাউন দেয়াৰ লাইফছ ৱাইল ডিফেণ্ডিং আছাম। আৰু আমাৰ সেই বেটেলখনত আমাৰ অসমৰ 10,000 সৈনিকে নিজৰ জীৱন দিছিলে অসম মাতৃক বচাবৰ কাৰণে বা অসমক ৰক্ষা কৰিবৰ কাৰণে মোগলৰ কবলৰ পৰা। 10,000 সৈনিকক, আহোম চলজাৰ্ছক, মোগলক 10,000 আহোম চলজাৰ্ছৰ ইয়াত মৃত্যুবৰণ হৈছিল। আৰু সেই 10,000 আহোম চলজাৰ্ছ আছে, তেখেতসকলৰ মেমৰিতে এই প্ৰত্যেক বছৰে 5 আগষ্ট তাৰিখটোত আমি আলাবই স্মৃতি দিৱস হিচাপে আমি তেখেতসকলক অনাৰ কৰোঁ। আলাবই স্মৃতি দিৱস হিচাপে গভৰ্ণমেণ্টে এইটো ডিক্লেয়াৰ কৰিছে। আমি সেই যিখিনি মাৰ্টিয়াৰ বা যিখিনি আমাৰ চলজাৰ্ছে দেশ মাতৃৰ কাৰণে প্ৰাণ আহুতি দিছে, তেখেতসকলৰ মেমৰিত এইটো আমি স্মৃতি দিৱস হিচাপে আমি উদযাপন কৰোঁ। The sacrifice at Alaboi weakened the Mughal campaigning and prepared the ground for the decisive Ahom victory in the Battle of Khoraighat under the leadership of Lasit Borfukon. আমি যদি চাওঁ এই বেটেল অফ আলাবইত আমাৰ অকণমান আহোমৰ অকণমান এটা চিটুৱেশ্যনটো সেইটো সময়ত অকণমান বেয়া হৈছিল বেটেল অফ আলাবই পাৰ্টিকুলাৰলি। তাত যিহেতু 10,000 আহোম সৈনিকৰ মৃত্যু হৈছিলে। কিন্তু ফাইনেলি 1671 যিখন মেইন বেটেল হৈছিল, বেটেল অফ 2 বছৰৰ ঠিক পিছতেই মোগলক পৰাস্ত কৰিবলৈ সক্ষম হ'ল আমাৰ আহোম যি ডাইনেষ্টি, আহোম ডাইনেষ্টিয়ে মোগলক পৰাস্ত কৰিলে। আৰু পৰাস্ত কৰি মেলি লাচিত বৰফুকনৰ লিডাৰশ্বিপত মোগলক পৰাস্ত কৰা হ'ল। আৰু পৰাস্ত কৰি মেলি একেবাৰে মানস নদীৰ একেবাৰে
মানস নদীৰ সিফালে মোগলসকলক খেদি পঠিয়াইছিলে আমি যদি চাওঁ এই বেটেল অফ আলাবইৰ আমি চাওঁ যদি সিগনিফিকেন্স চাওঁ হিষ্টৰিকেল সিগনিফিকেন্স ইট সিম্বলাইজ কাৰেজ পেট্ৰিয়টিজম এণ্ড সেলফলেছ স্যাক্ৰিফাইস ইন দ্য ডিফেন্স অফ আসাম সভাৰেণ্টি আমাৰ অসমৰ যিসকল সোলজাৰসকলৰ যি স্যাক্ৰিফাইস যি পেট্ৰিয়টিজম বা যি কাৰেজ সেইটো আমি জানিব পাৰো যেন আমি তেখেতসকল কিমান বেছি কাৰেজিয়াছ আছিলে তেখেতসকলে কেনেকৈ শত্ৰুক আক্ৰমণ কৰিছিলে ইট হাইলাইট দ্য ৰেজিলিয়েন্স অফ দ্য আহোম কিংডম হুইচ সাকসেসফুলি ৰেজিষ্টেড repeated Mughal invasion for the centuries মই কৈছিলো যেন যি মুঘল ডাইনেষ্টি আছিলে পুটে পেন ইণ্ডিয়াত তেখেতসকলে ৰুল কৰিছিল বুলি ক'লেও ভুল নহব সেই ইমান ডাঙৰ এটা ডাইনেষ্টি কিন্তু আমাৰ অসমত আহোম ডাইনেষ্টিক কেতিয়াও তেখেতসকলে পৰাস্ত কৰিব নোৱাৰিলে বা অসমখনক তেখেতসকলে মুঘলে কেপচাৰ কৰিব নোৱাৰিলে তাৰ যিটো সেকেন্ড টপিকটো আছে সেইটো হৈছে নেশ্যনেল হেণ্ডলুম ডে নেশ্যনেল হেণ্ডলুম ডে ইজ অবজাৰ্ভ এনুৱেলি অন 7 August to recognize India's handloom tradition the contribution of weavers and the role of indigenous textile in the livelihood and the cultural heritage এই ন্যাশনাল যি হ্যান্ডলুম ডে এই হ্যান্ডলুম ডেটো প্ৰত্যেক বছৰ 7 আগষ্ট তাৰিখে আমি উদযাপন কৰোঁ এটো আমি 2015 চনৰ পৰা এটো ন্যাশনাল হ্যান্ডলুম ডে আমি সেলিব্ৰেট কৰিবলৈ আৰম্ভ কৰিছো আৰু এই ন্যাশনাল হ্যান্ডলুম ডে সেলিব্ৰেট কৰাৰ মেইন যিটো এইম বা মেইন যিটো অবজেক্টিভটো হৈছে আমাৰ যিখিনি ওয়েভাৰ্স বা আমাৰ যিখিনি ট্ৰেডিশনাল শিপিনী সকলক যিখিনি তেখেতসকলে বস্ত্ৰ প্ৰস্তুত কৰি উলাই তেখেতসকলক সন্মান দেখুৱা বা আমাৰ যি কালচাৰেল হেৰিটেজ এই কালচাৰেল হেৰিটেজটো আমি শোকাস্টিং কৰিবৰ কাৰণে কৰা হয় আমি যদি চাওঁ নেশ্যনেল হ্যান্ডলুম ডেৰ কথা 7 August 1905 marked the launch of Swadeshi Movement which encouraged the use of indigenous goods and rejection of foreign products the government of India began observing National Handloom Day in 2015 to provide greater recognition of handloom weavers and promote India's textile heritage আমি চাইছো যে যি বংগ বিভাজন 1905 চনত হৈছিলে 16 অক্টোবৰ তাৰিখে যি বংগ বিভাজন হেতু সময় লৰ্ড কাৰ্জন আছিল এই বেংগলখনক দুটা ভাগত পাৰ্টিশন কৰি দিছিলে এটা বেসিক্যালি হিন্দু মেজৰিটি প্ৰভিন্স আৰু এটা মুছলিম মেজৰিটি প্ৰভিন্স আৰু তাত অসমকো ইনক্লুড কৰা হৈছিলে আৰু সেই বেংগল পাৰ্টিশনক অপোজ কৰিবৰ কাৰণে এটা তাত মুভমেন্ট লঞ্চ কৰা হৈছিলে গুটে পেন ইণ্ডিয়াত এটা মুভমেন্ট লঞ্চ হৈছিলে হেতু হৈছে স্বদেশী মুভমেন্ট আমি স্বদেশী মুভমেন্টৰ কথা আমি অসমৰ হিষ্ট্ৰি ক্লাছতো পঢ়িছো যেন আমি স্বদেশী মুভমেন্টত আমাৰ অসমত হেতু সময়ত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিলে অম্বিকাগিৰি অসম কেশৰী অম্বিকাগিৰি ৰায়চৌধুৰী ডাঙৰীয়াই আৰু সেই যি এন্টি পাৰ্টিশন স্ট্ৰাগল আছিলে বা যি স্বদেশী মুভমেন্ট আছিলে হেতু লঞ্চ কৰা হৈছিলে 7 August 1905 আৰু সেই দিনটোকে কমেমোৰেট কৰি মেলি আৰু সেই স্বদেশী মুভমেন্টৰ মূল অবজেক্টিভটো আছিল ইউজ অফ ইন্ডিজিনাস গুডছ এণ্ড ৰিজেকশ্যন অফ ফৰেন গুডছ আৰু সেইটো সময়ত আমাৰ অসমীয়া মানুহসকলে আমাৰ যি স্বদেশী মুভমেন্টত যিটো ঢৌ আহিছিল আত্মশক্তিৰ এটা কথা কোৱা হৈছিলে সেলফ ৰিলায়েন্সৰ কথা কোৱা হৈছিলে নিজৰ বস্তু ব্যৱহাৰৰ কথা কোৱা হৈছিলে ব্ৰিটিছ গুডছ বিলাকক বয়কট কৰাৰ কথা হৈছিলে সেইটো সময়ত আমিও দেখিছো যে অসমৰ মানুহসকলেও যি লিভাৰপুলৰ পৰা যি নিমখ বনি আহে যি ইংলেণ্ডৰ লিভাৰপুলৰ যি নিমখ বনি আহে সেই নিমখ মানুহে অসমৰ মানুহেও খোৱা বন্ধ কৰিছিলে তাৰ জায়গাত মানুহে অসমৰ মানুহে ইউজ কৰিছিলে খাৰ খাবলৈ আৰম্ভ কৰিছিলে আৰু অসমৰ মানুহে যি মানচেষ্টাৰৰ পৰা কাপোৰ বনি আহিছিলে সেই কাপোৰবিলাকো লোৱা পিন্ধা মানুহে অসমৰ মানুহে ৰিজেক্ট কৰিছিলে সেইটো সময়ত মানুহসকলে যিখিনি খাদী বা যিখিনি খাদীৰ প্ৰডাক্টখিনিক ইউজ কৰিবলৈ আৰম্ভ কৰিছিলে এইটো আমাৰ যি স্বদেশী মুভমেন্টক মাৰ্ক কৰিবৰ কাৰণে বা যি 7 আগষ্টত যিটো 1905ত যিটো আমাৰ মুভমেন্টটো লঞ্চ কৰা হৈছিলে তাতো আত্মশক্তিৰ কথা কোৱা হৈছে আৰু সেই দিনটোক আমি ৰিকগনাইজ কৰি বা সেই দিনটোক আমি মেমৰি হিচাপে লৈ 2015 চনৰ পৰা মিনিষ্ট্ৰি অফ টেক্সটাইল অৰ্গানাইজ এনুৱেল ইভেন্টছ এক্সিবিশনছ এণ্ড এৱাৰনেছ কেম্পেইন এক্ৰছ দ্য কাণ্ট্ৰি আমাৰ যিসকল ট্ৰেডিশ্যনেল ৱেভাৰ্ছ আছে বা ট্ৰেডিশ্যনেল যিখিনি হেণ্ডলুম প্ৰডাক্টছ আছে সেই প্ৰডাক্টখিনিক যাতে আমি গ্ল'বেল লেভেলত ষ্টেবলিছ কৰিব পাৰোঁ তাৰ কাৰণে 7 আগষ্ট তাৰিখটো মিনিষ্ট্ৰি অফ টেক্সটাইল প্ৰত্যেক বছৰে উদযাপন কৰে যে হেণ্ডলুম দিৱস এবাৰ যদি আমি হেণ্ডলুম ডে 26ৰ অসমৰ যদি চাওঁ দিছ চেলিব্ৰেশ্যন হাইলাইট দ্য ইফৰ্টছ টু কানেক্ট আছাম ট্ৰেডিশ্যনেল ৱেভিং উইথ মডাৰ্ণ মাৰ্কেটছ উইথ দ্য ছাষ্টেইনেবল টেক্সটাইল দ্য বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিল organized an exhibition at Musalpur displaying traditional handwoven products and felicitated 18 award-winning weavers and 25 primary weavers cooperative societies. National Handloom Day 2026 BTR Boroland Territorial Council organized কৰিছিল মুছলপুৰত তাত যিখিনি ট্ৰেডিশ্যনেল হেণ্ডলুম প্ৰডাক্ট ডিফাৰেণ্ট ট্ৰাইবছৰ ডিফাৰেণ্ট কালচাৰৰ লগত এছ'চিয়েট প্ৰডাক্টছখিনি তাক শ্ব'কাষ্ট কৰা হৈছিলে 18জন যি এৱাৰ্ড উইনাৰ বঁটাপ্ৰাপ্ত ৱেভাৰ্ছক তাত মাতি আকৌ সন্মান কৰা হৈছে 25গৰাকী 25টা কোঅপাৰেটিভ সোসাইটিক ও তাত মাটি সন্মান কৰা হৈছে Assam handloom sector has received national recognition
with waivers winning national level awards for the craftsmanship. The council is encouraging the use of locally woven product as official gift and during the government program. আৰু বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিলো এইটো কথা কৈছে যেন যিখিনি অফিচিয়েল বা গভৰ্ণমেণ্ট ৰিলেটেড যিখিনি ফাংচনছ হ'ব বা অফিচিয়েল ফাংচনছ হ'ব তাত যিখিনি হেণ্ডলুম প্ৰডাক্টছ আছে সেই প্ৰডাক্টখিনিয়ে ইউজ কৰিব তেখেতসকলে আমি যদি চাওঁ থাৰ্ড টপিকটো গ্লাছগো 2026 গ্লাছগোত যি 2026ৰ কমনৱেলথ গেম হৈছিলে আমি যদি চাওঁ ইণ্ডিয়াৰ অভাৰঅল ফ'ৰ্থ নাম্বাৰ মেডেল টেলিত ইণ্ডিয়াৰ পজিশ্যন ফ'ৰ্থ এৰাউণ্ড প্লাছ 60 কাণ্ট্ৰি ইয়াত পাৰ্টিচিপেট কৰিছিলে তাত ইণ্ডিয়াৰ পজিশ্যন 4 টপ পজিশ্যনত থাকিবলৈ সক্ষম হৈছে অষ্ট্ৰেলিয়া ছেকেণ্ড পজিশ্যনত ইংলেণ্ড আছে থাৰ্ড কানাডা আৰু ফ'ৰ্থত আছে আমাৰ দেশ ভাৰত ইণ্ডিয়া আমি যদি চাওঁ ইণ্ডিয়াৰ টোটেল 39টা মেডেল পাইছে তাৰে 13টা গোল্ড পাইছে 17টা চিলভাৰ পাইছে 9টা ব্ৰঞ্জ পাইছে এইখিনি বেছিকেলি আহিবলগীয়া যিখিনি প্ৰিলিমছ বা আহিবলগীয়া যিখিনি APSCৰ এক্সাম MCQ বেছ এক্সামৰ খিনিৰ কাৰণে এইখিনি ইম্পৰ্টেণ্ট হ'ব ইণ্ডিয়া অন 39 মেডেল ইণ্ডিয়াই 39টা মেডেল টোটেল পাইছে তাৰে 13টা গোল্ড মেডেল পাইছে আৰু ইণ্ডিয়ান বক্সাৰ অন 7 গোল্ড মেডেল এবাৰ বক্সিঙত আমাৰ যথেষ্ট সংখ্যক সাফল্য ভাল আমাৰ অসমৰ লাভলীনা বৰগোহাঁই ডাঙৰীয়ানেও পাবলৈ সক্ষম হৈছে মেডেল চিলভাৰ মেডেল তেখেতে পাব সক্ষম হৈছে 7টা গোল্ড মেডেল পাইছে তাৰপিছত আমি যদি চাওঁ মীৰাবাই চানু বিকাম দ্য ফাৰ্ষ্ট ইণ্ডিয়ান ৱেইট লিফটাৰ টু উইন 3 কনজিকিউটিভ কমনৱেলথ গেম গোল্ড মেডেলছ তেখেত 3বাৰলৈ লাগাতাৰ কনজিকিউটিভলি 3বাৰ তেখেতে গোল্ড মেডেল পাবলৈ সক্ষম হৈছে মীৰাবাই চানুৱে ৱেইট লিফটিঙত গুলবীৰ সিং যদি আমি চাওঁ দ্য ফাৰ্ষ্ট ইণ্ডিয়ান টু উইন মেডেল ইন বোথ মেন 5000 and 10,000 meter at the same Commonwealth Games আৰু একেখন Commonwealth Gamesত গুলবীৰ সিংও মেডেল পাইছে 5000 মিটাৰটো পাইছে আৰু 10,000 মিটাৰটো পাইছে অস্মিতা দে তাৰপিছত হৰ্ষ সিং who were athlete with the Khelo India program become the first Indian women and men to win gold medal at the Commonwealth Games in judo তো তেখেতসকলেও মেডেল পাবলৈ সক্ষম হৈছিলে Commonwealth Games জুডোত লাভলীনা বৰগোহাঁই ওন এ চিলভাৰ মেডেল ইন দ্য উইমেন 75 kg বক্সিং কেটেগৰী আমাৰ অসমৰ লাভলীনা বৰগোহাঁয়ে এই 75 kg বক্সিং কেটেগৰীত চিলভাৰ মেডেল পাবলৈ সক্ষম হৈছে এই লিষ্টখন দিয়া আছে টোটেল কিমান কেইটা পাইছে কোনটো সেকশনত পাইছে তাৰপিছত বক্সিঙত আমাৰ গোল 7টা পাবলৈ আমি সক্ষম হৈছো চিলভাৰ 3টা পাইছো কমনৱেলথ গেমছৰ বিষয়ে যদি আমি চাওঁ এখন ইণ্টাৰনেশ্যনেল মাল্টি স্পৰ্ট ইভেণ্ট হয় প্ৰত্যেক 4 বছৰৰ মূৰত অৰ্গেনাইজ কৰা হয় যিখন প্ৰথম হৈছিল এখন কানাডাত হৈছিল 1930 এজ আ ব্ৰিটিছ এম্পায়াৰ গেমছ ইণ্ডিয়া মেড ইটছ ডেবিউট ইন 1934 প্ৰথম কমনৱেলথ গেমছত ইণ্ডিয়াই পাৰ্টিচিপেট কৰা নাছিলে ছেকেণ্ড যি 1934ত ইণ্ডিয়াই পাৰ্টিচিপেট কৰিছিলে এণ্ড দ্য ছেকেণ্ড কমনৱেলথ গেম এডিশ্যন এণ্ড দ্য পাৰ্টিচিপেটেড ইন দ্য মষ্ট ছাবচিকুৱেণ্ট এডিশ্যন আৰু কমনৱেলথ গেমছৰ যিখন 2010 কমনৱেলথ গেমছ হৈছিলে সেইখন দিল্লীত হৈছিলে আৰু এখন ইণ্ডিয়াই পঠাৰ কথা কৈছে শিডিউল টু হ'ল 2030 কমনৱেলথ গেমছ ইন আহমেদাবাদ আৰু যি 2030ৰ কমনৱেলথ গেমছ হ'ব গৈ আছে এইটো ভাৰততে হ'ব ভাৰতৰ ক'ত হ'ব আহমেদাবাদত হ'ব আৰু ইট মেকিং দ্য ফাৰ্ষ্ট এছিয়ান নেশ্যন টু হোষ্ট দেম মোৰ দেন ওৱান্স আৰু এই আহমেদাবাদক যেতিয়া আমাৰ ইণ্ডিয়াই ছেকেণ্ড বাৰৰ কাৰণে কণ্ডাক্ট কৰিব 2030ত তাৰ আগতে 2012ত হৈছিলে আৰু ভাৰতবৰ্ষ এখন এছিয়াৰ এখন এনেকুৱা এখন দেশ হ'ব যিখনে কমনৱেলথ গেমছ দুবাৰকে অনুষ্ঠিত কৰিছে তাৰ যিটো লাষ্ট আমাৰ যি টপিক এইটো হৈছে ৰিভাৰবেংক ইৰোজন ইজ এন ইমাৰ্জিং মেজৰ থ্ৰেট টু আছাম ডেভেলপমেণ্ট ৰিকাৰিং ফ্লাডছ এণ্ড সিভিয়াৰ ৰিভাৰবেংক ইৰোজন ইন আছাম particularly in Upper Assam and highlighted the need for long-term scientific and river basin approach to disaster management. আমি যি আমাৰ যি আমি দেখিলো চৰাইদেউ শিৱসাগৰত আমাৰ আৰু যোৰহাটৰ কিছু অঞ্চলত বহুত ভয়ানক মানে এবাৰ ভয়ানক বানপানী হৈছিলে তাৰ পৰা আমি এটা বস্তু বুজি পাইছো যে আমি ফ্লাড মেনেজমেণ্ট হওক বা ৰিভাৰ বেন ইৰোজন মেনেজমেণ্ট হওক আমি লং টাৰ্ম তাৰ কাৰণে সলিউশন আমি বিচাৰিব লাগিব সাইন্টিফিক সলিউশন বিচাৰিব লাগিব আৰু একেবাৰে ৰিভাৰ বেচিন আমি মেনেজমেণ্টটো আমি ভালকে কৰিব লাগিব ৰিসেন্ট ফ্লাডিং ইন শিৱসাগৰ চৰাইদেউ যোৰহাট এণ্ড গোলাঘাট so the event traditionally less flood prone areas can now face severe problems while flood cause temporary damage riverbank erosion permanently remove land displaces communities and threatens settlement agriculture and cultural heritage আমি যদি ইয়াত আৰু এটা কথা কৈছিল আৰ্টিকেলটোত ফ্লাডতকৈ বেছি ডেঞ্জাৰাছ হয় ৰিভাৰবেংক ইৰোজনটো কাৰণ ৰিভাৰবেংক ইৰোজনত কি হয় ফ্লাডছটো এবাৰ আহি মেলি ধৰক ফ্লাডছটোৱে
আকৌ পানীখিনি শুকোৱাৰ পিছত এৰিয়াটোতো থাকি যায় কিন্তু ৰিভাৰবেংক ইৰোজন যেতিয়া খহনীয়া হয় সেই খহনীয়াটোৱে কি কৰে গোটেই যিখিনি মাটি আছে মাটিখিনিও কিন্তু নদীৰ লগত লৈ গুচি যায় যাৰ ফলত সেটেলমেন্টছ এগ্ৰিকালচাৰ আমাৰ যি কালচাৰ সেই গোটেইটো মানে একেবাৰে শেষ হৈ যায় আমি যদি চাওঁ why is Assam is highly vulnerable অসম কিয় vulnerable হয় ফ্লাডৰ কাৰণে বা ইৰোজনৰ কাৰণে Assam vulnerability is linked to fragile river system আমাৰ বহুতখিনি স্পেশালি ব্ৰহ্মপুত্ৰ এখন বহুত বেছি ডাইনামিক ৰিভাৰ হয় ফ্ৰিকুৱেন্টলি কোৰ্স চেঞ্জ কৰি থাকে আৰু বহুতখিনি আমাৰ ট্ৰিবিউটাৰিজ আছে এটা ফ্ৰেজাইল ৰিভাৰ সিস্টেম আমাৰ অসমত আছে তাৰ লগতে হেতুৰ পৰা আমাৰ বহুতখিনি উপকাৰিতাও হয় কিন্তু অলপমান আমাৰ তাত প্ৰবলেমো আমি মাজে সময়ে দেখা দিয়ে হেভি মনসুন ৰেইনফল হাই সেডিমেন্টস লোড এন্ড ডিচাৰ্জিং অফ দা ৰিভাৰ চেনেলস তো এইখিনি মূলত আমাৰ অসম ভালনাৰেবিলিটি কাৰণ কিয়নো ফ্ৰেজাইল এণ্ড ডাইনামিক ৰিভাৰ সিস্টেম বহুত বেছি বৰষুণ হয় অসমত হাই সেডিমেন্ট লোডস বহুতখিনি সেডিমেন্টস ৰিভাৰখিনি স্পেশালি ব্ৰহ্মপুত্ৰই কেৰি কৰি আনে আৰু ডিচাৰ্জৰ ক্ষেত্ৰতো বহুতখিনি পানীও তেখেতসকলে কেৰি কৰি আনে The 1950 Assam and Tibet earthquake significantly altered Brahmaputra river system and increased sediment deposition and instability in several river channel. Actually, অসমত যি বানপানীৰ সমস্যা এই বানপানীৰ সমস্যাটো 1950ৰ আগত বৰ বিশেষ নাছিলে 1950ৰ যি বৰ ভূমিকম্প হৈছিল অসমত সেই বৰ ভূমিকম্পৰ ফলত ব্ৰহ্মপুত্ৰৰ যি কোৰ্স হৈছিল সেই ব্ৰহ্মপুত্ৰৰ কোৰ্স সলনি হৈ গৈছিল ব্ৰহ্মপুত্ৰ ৰিভাৰ সিস্টেম বা ব্ৰহ্মপুত্ৰৰ বহুতখিনি ট্ৰিবিউটাৰীয়ে বেলেগ বেলেগ কোৰ্স তেখেতসকলৰ কোৰ্সবিলাক চেঞ্জ হৈ গৈছিল কি ট্ৰিবিউটাৰী সাচেছ দিসাং জাজি দিখৌ হেভ ৰিপৰ্টেডলি লষ্ট 30 to 70% অফ দ্য ডেফট আৰু সেইটো সময় যিখিনি মেইন ট্ৰিবিউটাৰী আছিল কিন্তু সাউথ বেংক ট্ৰিবিউটাৰী হয় ব্ৰহ্মপুত্ৰৰ সেই সাউথ বেংক ট্ৰিবিউটাৰী বিলাকৰ 30 to 70% ডেফট যিটো ডেফট আছিল সেই ডেফটটো 30 to 70% ডেফট হেৰি কৰিছে লছ কৰিছে ব্ৰহ্মপুত্ৰৰ 30 to 70% যি ডেফট আছে সেই ডেফটটো লছ হৈছিল মানে ডেফটটো কমি গৈছিল মেকিং দেয়াৰ ৰিভাৰ বেডছ চেলোৱাৰ এণ্ড ৰিডিউচিং দেয়াৰ ৱাটাৰ কেৰিং কেপাচিটি যাৰ ফলত যেহেতু ডেফটটো কমি গৈছিল তাৰ ফলত ৰিভাৰখন আৰু বেছি চেলো হৈ গৈছিল তাৰ ফলত যিটো ৱাটাৰ কেৰিং কেপাচিটিটো আছিল ৰিভাৰৰ সেইটো কমি গৈছে তাৰ ফলত আমি যি এবাৰ আপাৰ আসামত যি বৰষুণ হৈছে তাৰ মেইন কাৰণটো যদি আমি চাওঁ এটা কাৰণ সেইটো হৈছে হেভি ৰেইনফল ইন নাগালেণ্ড এণ্ড দ্য এডজইনিং ৰিজনছ কেন ৰেপিডেডলি ইনক্ৰিজ দ্য ফ্ল' অফ ৰিভাৰ entering Assam producing sudden floods. আমি জানো দেন why is the riverbank erosion is the more dangerous than floods? কিয় river erosion to বেছি dangerous হয় floodতকে? Flood water generally recede and allowing affected communities to rebuild. Flood generally আহি মেলি তাৰ পিছত আকৌ পানীখিনি যেতিয়া গুচি যায় বা শুকাই যায় তেতিয়া মানুহে তাত আকৌ ৰিকভাৰি কৰিব পাৰে ৰিবিল্ড কৰিব পাৰে কিন্তু erosion however permanently changes the landscape by washing away agricultural land homes and infrastructure কিন্তু ইৰোজনে গোটেইখিনি বস্তু একেবাৰে লৈ গুচি যায় গৰাখনি একেবাৰে লৈ গুচি যায় ইয়াৰ এটা এক্সাম্পল যদি আমি চাওঁ এটো আমি এই যেটো ইৰোজনৰ যেটো সমস্যা আমি অসমৰ বহুত বেছিকৈ আমি দেখা পাওঁ মাজুলীত এই মাজুলীৰ যদি চাওঁ 1950 ত মাজুলীৰ এৰিয়া আছিল 1256 স্কয়াৰ কিলোমিটাৰ আৰু হেতু এটা ৰিডিউস হৈ মিলি 2001 ত কিমান হৈ গৈছে 421 square kilometer in 201 according to the source আমি যদি চাওঁ যিখন মাজুলী 1256 স্কয়াৰ কিলোমিটাৰ আছিল 1950 ৰ আগত 1950 ৰ পা যদি আমি চাওঁ কিন্তু 2001 লৈকে যদি আমি চাওঁ মাজুলীখন ইমান বেছি শ্ৰিংক হৈ গৈছে মাজুলী only 421 স্কয়াৰ কিলোমিটাৰ এটা বৰ্তমান মাজুলীখন আছে তাৰ পিছত আৰু যদি আমি চাওঁ সিমিলাৰলি 70 মিটাৰছ অফ ৰিভাৰ বেংকেট মোহনঘাট ইন ডিব্ৰুগড়টো আমি প্ৰবলেমটো মোহনঘাটত আমি বহুত বেছি দেখিছো 70 মিটাৰ লৈকে ৰিভাৰ বেংক ইৰোজন হৈছে was reported repeatedly eroded recently flood major challenge in flood and erosion management major challenge কি আছে আমাৰ flood বা erosion manage কৰাৰ প্ৰথম কথা হৈছে এজিং এম্বেকমেন্টস যিখিনি এম্বেকমেন্টস আছে সেইখিনি পুৰণা হৈছে sedimentation large quantity sediments carry কৰে ৰিভাৰ খিনিয়ে ঠিক আছে আৰু তাৰ ফলত যি হয় sediments খিনি ক্লিয়াৰ আমি sediments খিনিক আমি হেৰি কৰিবৰ কাৰণে আমি ড্ৰেজিং কৰিব লাগে একচুয়ালি কিন্তু ড্ৰেজিংৰ সুবিধাটো বৰ বিশেষ ইয়াৰ এতিয়াও বৰ বিশেষকৈ ইমপ্লিমেন্ট হোৱা নাই ইনএডুকেট আৰ্লি ওয়াৰ্নিং সিস্টেম ৰিএক্টিভ ডিজাস্টাৰ মেনেজমেন্ট মানে আমি আগতে ৰিএক্টিভ মানে আমি কিবা এটা ডিজাস্টাৰ হোৱাৰ পিছত আমি এক কৰো তাৰ আগতে যদি আমি মেনেজ কৰিব চেষ্টা কৰো বা তাৰ আগতে যদি আমি একচন লওঁ তেতিয়া
বেছি ভাল হয় ৰিপিটেড পোষ্ট ফ্লাড ডেমেজ এছেছমেণ্ট এণ্ড টেম্পৰাৰী ৰিলিফ মেজাৰ্ছ ডু নট এড্ৰেছ দ্য আণ্ডাৰলাইনিং কজ অফ ইৰোজন এণ্ড ফ্লাডিং আমি কিবা এটা ডিজাষ্টাৰ হোৱাৰ পিছত আমি মাত মতাতকৈ আগত তাৰ আগতে যদি আমি ৰেজিলিয়েঞ্চ বা তাৰ আগতে যদি আমি ইনফ্ৰাষ্ট্ৰাকচাৰখিনিক যদি আমি এনেকৈ ক্ৰিয়েট কৰিম তাৰ ফলত যদি আমি ৰেজিলিয়েঞ্চ বঢ়াব পাৰোঁ সেইটোত আমাৰ গুৰুত্বটো অকণ কম আৰু আমি বেছিকৈ গুৰুত্ব ৰিয়েক্টিভ ডিজাষ্টাৰ মেনেজমেণ্টত দিওঁ সেইটো এটা প্ৰব্লেম হয় লিমিটেড চাইণ্টিফিক প্লেনিং ভালকৈ চাইণ্টিফিক প্লেনিঙো নাই সেইকাৰণে আমাৰ ফ্লাড বা যি আমাৰ বানপানী বা গৰাখহনীয়াৰ সমস্যাখিনি যিখিনি আমাৰ বানপানী বা যিখিনি অসমৰ গৰাখহনীয়া যিখিনি সমস্যা সেইখিনিক আমি ছল্ভ কৰিব পৰা নাই বা ভালকৈ তাৰ ফলতো মেইন কাৰণ এইকেইটাই বুলি আৰ্টিকেলটোত আহিছিলে যেন যিখিনি আমাৰ এম্বেকমেণ্টছ আছিলে সেই এম্বেকমেণ্টছখিনি বহুত বেছি পুৰণা হৈ গৈছে ৰিভাৰে বহুত বেছি ছেডিমেণ্টেশ্যন লৈ আহে ইনএডুকেট আৰ্লি ৱাৰ্ণিং ছিষ্টেম ৰিয়েক্টিভ ডিজাষ্টাৰ মেনেজমেণ্ট মানে আফটাৰ দ্য ডিজাষ্টাৰ আমি এক কৰোঁ লিমিটেড চাইণ্টিফিক প্লেনিং তো এই আৰ্টিকেলটোত এইটোও দিছিল যেন আমি কি কৰিব লাগিব হোৱাট শুড বি দ্য ডান এ ছাষ্টেইনেবল সলিউশ্যন ৰিকুৱায়াৰ মুভিং ফ্ৰম ৰিলিফ চেণ্ট্ৰিক ডিজাষ্টাৰ মেনেজমেণ্ট টু ৰিস্ক ৰিডাকশ্যন এণ্ড ৰেচিলিয়েঞ্চ বিল্ডিং আমি যদি এখন আমি বানমুক্ত বা গৰাখহনীয়া মুক্ত যদি এখন আমি অসম তৈয়াৰ কৰিব লাগে তাৰ কাৰণে আমি কি কৰিব লাগিব ৰিলিফ চেণ্ট্ৰিক ডিজাষ্টাৰ মেনেজমেণ্টৰ পৰা ৰিস্ক ৰিডাকশ্যন বা ৰেজিলিয়েঞ্চ বিল্ডিঙত আমি ফ'কাছ কৰিব লাগিব আমি ৰিলিফ দিয়াতকৈ মানে ৰিলিফটোতো সেইটো সময়ত হ'লেতো দিবই লাগিব কিন্তু ৰিলিফ চেণ্ট্ৰিক আমি ডিজাষ্টাৰ মেনেজমেণ্টত অকল আমি ফ'কাছ নহয় আমি তাৰ আগতে যদি ৰিস্ক ৰিডাকশ্যনৰ ক্ষেত্ৰত যদি আমি কেনেকৈ আমি ডিজাষ্টাৰটো কমাব পাৰোঁ কেনেকৈ আমি ডিজাষ্টাৰ্ছবিলাকক কমাব পাৰোঁ বা কেনেকৈ আমি ৰেজিলিয়েঞ্চ বঢ়াব পাৰোঁ ডিজাষ্টাৰ্ছটো হ'লে আমাৰ এনেকুৱা ৰেজিলিয়েঞ্চ থাকিব যাতে আমি ডিজাষ্টাৰটোক আমি হেণ্ডেল কৰিব পাৰিম তাত যদি আমি গুৰুত্ব দিওঁ আমাৰ বেছি সুবিধা হ'ব আছাম শুড ডেভেলপ ৰিভাৰ বেচিন স্পেচিফিক ফ্লাড এণ্ড ইৰোজন মেনেজমেণ্ট প্লান টেকিং ইনটু একাউণ্ট ৰেইনফল ছেডিমেণ্ট মুভমেণ্ট ৰিভাৰ মৰ্ফলজি এণ্ড লেণ্ড ইউজ চেঞ্জেছ অসমে এখন ৰিভাৰ বেচিক মেনেজমেণ্ট প্লানেই এখন ক্ৰিয়েট কৰাৰ কথা কৈছে য'ত গোটেইখিনি বস্তু ষ্টাডি কৰি মেলি মৰ্ফলজি ৰিভাৰ মৰ্ফলজি জিঅ'গ্ৰাফি এইখিনি গোটেই ষ্টাডি কৰি মেলি যাতে আমি এখন চাইণ্টিফিক মেপ বা এখন ৰিভাৰ বেচিন আমি এখন ৰিভাৰ স্পেচিফিক বেচিন আমি এখন ক্ৰিয়েট কৰিব পাৰোঁ আৰ্লি ৱাৰ্ণিং ছিষ্টেম ডেভেলপ কৰাৰ কথা কৈছে scientific technologies developed by institutions such as Indian Institute of Technology Guwahati can be used for flood forecasting river modeling and erosion mapping আমি IIT Guwahati ji technology khinik ami use koribo paru related to the flood forecasting river modeling and erosion mapping nature based solution sobotke bahut beshi important hoise ajikali nature based solution ami artificial based solution otke ami nature based solution jodi gurutto diu ami aru beshi ke amar ji river bank erosion hok ba flood system to hok ami beshi আৰু বেছিকৈ আমি ভালকৈ মেনেজ কৰিব পাৰিম ইনক্লুডিং ৱেটলেণ্ড কনজাৰ্ভেশ্যন যিখিনি আমাৰ বিল আছে ৱেটলেণ্ডবিলাকক আমি কনজাৰ্ভ কৰিব লাগে এফৰেষ্টেশ্যন কৰিব লাগে ৰেষ্ট'ৰেশ্যন অফ নেচাৰেল ড্ৰেইনেজ ছিষ্টেম শুড কমপ্লিটলি ষ্ট্ৰাকচাৰেল মেজাৰ্ছ ছাচ এজ এম্বেকমেণ্ট সিন্স দ্য ব্ৰহ্মপুত্ৰ বেচিন ইজ এক্সটেণ্ড বিয়ণ্ড দ্য আছাম এণ্ড ইণ্ডিয়া ইফেক্টিভ মেনেজমেণ্ট অলছ' ৰিকুৱায়াৰ ইণ্টাৰ ষ্টেট এণ্ড ট্ৰান্স বাউণ্ডাৰী কপাৰেশ্যন যিহেতু আমি আমাৰ যি ব্ৰহ্মপুত্ৰ ৰিভাৰ বেচিন আমাৰ বহুতকেইখন ষ্টেটে ব্ৰহ্মপুত্ৰ ৰিভাৰ বেচিনটো বহুতকেইখন ষ্টেটলৈকে আছে বা বেলেগ কাণ্ট্ৰিও ইয়াত চাইনা তিব্বত এইখিনি কাণ্ট্ৰিও গোটেই এৰিয়াখিনিয়ে ব্ৰহ্মপুত্ৰ ৰিভাৰ বেচিন এৰিয়া চ' আমি এটা ইফেক্টিভ কৰ্ডিনেশ্যন গোটেইখিনি কাণ্ট্ৰিজৰ মাজত বা গোটেইখিনি আমাৰ যি ব্ৰহ্মপুত্ৰৰ লগত জড়িত যিখিনি কাণ্ট্ৰিজ বা যিখিনি ষ্টেটছত ব্ৰহ্মপুত্ৰ ৰিভাৰ বেচিন আছে সেই চবৰ লগত যদি আমি ইফেক্টিভলি যদি আমি মেনেজ কৰি কৰ্ডিনেট কৰি যদি বস্তুটো হেণ্ডেল কৰোঁ তেতিয়া আৰু বেছিকৈ আমি ভালকৈ বা ফ্লাড মেনেজমেণ্ট কৰিব পাৰিম এক্সটাৰ্নেল ফাইনেন্সিং ইউজ কৰাৰ কথা কৈছে যেনেকৈ ৱৰ্ল্ড বেংক বা এছিয়ান ডেভেলপমেণ্ট বেংক মে ছাপ্লিমেণ্ট গভৰ্ণমেণ্ট ৰিচোৰ্চেছ পাৰ্টিকুলাৰলি টু দ্য লাৰ্জ স্কেল ৰেজিলিয়েঞ্চ প্ৰজেক্ট যিবিলাক ডাঙৰ ডাঙৰ ৰেজিলিয়েঞ্চ প্ৰগ্ৰেম ফ্লাড বা ইৰোজন কণ্ট্ৰল কৰাৰ কাৰণে আনে তাৰ পৰা আমি নিশ্চিতভাৱে ৱৰ্ল্ড বেংক বা এছিয়ান ডেভেলপমেণ্ট বেংকৰ নিচিনা ইনষ্টিটিউশ্যনৰ পৰা আমি সহায় লৈ মেলি সেই কামখিনি আমি কৰিব পাৰোঁ চ' বেচিকেলি এই যিটো আৰ্টিকেল আছিলে এই আৰ্টিকেলটো বেঞ্চৰ কাৰণে জৰুৰী হ'ব এই আৰ্টিকেলটোত এইটোৱে কৈছে যেন আমাৰ অসমত ইৰোজনৰ সমস্যা আৰু বানপানীৰ সমস্যা কিহৰ কাৰণে হয় ইয়াৰ সমস্যাটো হোৱাৰ মেইন কাৰণটো হৈছে 1950 আৰ্থকুইকৰ পিছত যি গ্ৰেট আৰ্থকুইক হৈছিলে 1950 তাৰপিছত এই সমস্যাটো বহুত বেছি আমি দেখা পাইছোঁ তাৰপিছত ইৰোজনটো কিন্তু বহুত বেছি ডেঞ্জাৰ হয় ইৰোজনটো বেছি ডেঞ্জাৰ হয় ফ্লাডছতকৈ কাৰণ ইৰোজনে গোটেই ছেটেলমেণ্টছ গৰাখহনে গোটেই মাটিখিনিয়ে লৈ গুচি যায় মানুহৰ তাত আৰু একো ৰিকভাৰী কৰিবলৈ চান্স নাথাকে তাৰপিছত আমাৰ যি ৰিভাৰ বেংক ইৰোজন বা ফ্লাডৰ আমাৰ সমস্যাখিনি কিহৰ কাৰণে আমাৰ অসমত হয় সেইখিনিও আমি চাইছিলোঁ হাই ছেডিমেণ্টছ ব্ৰহ্মপুত্ৰই কেৰি কৰে বা ট্ৰিবিউটাৰীবিলাকে কেৰি কৰে ঠিক আছে সেইখিনি চাইছিলোঁ তাৰপিছত হোৱাট শুড বি দ্য ডান কি আমি ষ্টেপছ ল'ব লাগে হোৱাট ষ্টেপছ শুড বি ডান কেনেকুৱাকেইটা ষ্টেপছ আমি ল'লে আমি এই ফ্লাড মুক্ত বা আমি বানমুক্ত
বা আমি গৰাখহনীয়া মুক্ত এখন আমি অসম কৰিব পাৰিম তাত কোৱা হৈছে যে আমি নেচাৰ বেছ সলিউশ্যনৰ গুৰুত্ব দিব লাগে যেনেকৈ ৱেটলেণ্ড কনজাৰ্ভেশ্যনৰ গুৰুত্ব দিব লাগে এফৰেষ্টেশ্যনৰ গুৰুত্ব দিব লাগে আমি ব্ৰহ্মপুত্ৰ ৰিভাৰ বেচিন মেনেজমেণ্ট কৰিব লাগে বাকীখিনি যিখিনি কাণ্ট্ৰি আছে যোনে ৰিভাৰ বেচিন শ্বেয়াৰ কৰে বা যিখিনি ষ্টেটছ আছে সেইখিনিৰ লগত এটা কৰ্ডিনেটেড আমি পলিচি বনাই মেলি এই গোটেই সমস্যাটো আমি হেণ্ডেল কৰিব পাৰোঁ চ' এইকেইটাই আছিলে আজি আৰ্টিকেলত আজি নিউজ পেপাৰত ডেটছ অল ফৰ টুডে থেংক ইউ